জিডিপিত হিমা দাসক লৈ শিশুসকলৰ অভিনয়ে আৱেগিক কৰি তুলিলে হিমাৰ পিতৃ মাতৃক। ইণ্ডোনেছিয়াৰ জাকাৰ্টাত আৰম্ভ হয় এছিয়ান গেমছৰ মহাৰণ। অৱশেষত যেন অন্ত পৰিল দীৰ্ঘদিনীয়া প্ৰতীক্ষাৰ। সকলো জল্পনা কল্পনাৰ অৱসান ঘটাই 18 আগষ্টৰ পৰা ইণ্ডোনেছিয়াৰ জাকাৰ্টাত আৰম্ভ হ'ল 18 এছিয়ান গেমছ। এতিয়া সকলোৰে যেন লক্ষ্য 25 আগষ্ট। সমগ্ৰ ৰাজ্যবাসীৰ গভীৰ উৎকণ্ঠা হিমৰ উড়ন্ত এক্সপ্ৰেছক লৈ, কিয়নো ইণ্ডোনেছিয়াৰ জাকাৰ্টাত অনুষ্ঠিত এছিয়ান গেমছত অহা 25 আগষ্টৰ পৰা 29 আগষ্টলৈকে 200 আৰু 400 মিটাৰ দৌৰত নামিব স্বৰ্ণকন্যা হিমাই। সেয়েহে হিমাৰ পিতৃ মাতৃৰ লগতে সমগ্ৰ ৰাজ্যবাসী এতিয়া গভীৰ উৎকণ্ঠা হিমাৰ ভাল ফলাফলক লৈ। ইমান সময় তাই খেলৰ সময়টো আছে, মা মই খেলৰ সময়টো জনাম, জনোৱাৰ পাছত তেতিয়া মনটো ভাল লাগিব যে টিভিতে চাব পাৰিম আমুক সময়ৰ পৰা খেলটো আছে। তাই জনাম বুলি কৈছে, এতিয়া বৰ্তমান জনোৱা নাই, জনাব। তেতিয়া জনোৱাৰ পাছত নিজৰ মনটো নিজে ভাল লাগিব আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি আছোঁ তাই যেনেকৈ আগতো ৰাইজক আনন্দ কৰিছে এতিয়াও সেই কৰি যোৱা মুহূৰ্তৰ আনন্দখিনি আকৌ যেন কৰাই সেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আনহাতে স্বৰ্ণকন্যা হিমা দাসক লৈ ৰাষ্ট্ৰীয় চেনেল জি টিভিত কৰা অভিনয়ে মন উৎফুল্লিত কৰিছে। চেনেলটোত হিমাৰ জীৱনক লৈ তিহঁতি শিশুৱে কৰি থকা এই অভিনয়ে সমগ্ৰ ভাৰততে চৰ্চা লাভ কৰিছে। হিমাৰ পিতৃ মাতৃয়েও এই তিহঁতি শিশুৰ অভিনয় দেখি অভিভূত হোৱাৰ লগতে আৱেগিক হৈ পৰে। হিমাৰ হৈ শিশু তিহঁতিয়ে যাতে আগলৈ এনেদৰে দুৰ্দান্ত অভিনয় কৰি হিমাক অনুপ্ৰাণিত কৰিব পাৰে তাৰে আশাবাদী কৰি তুলিলে পৰিয়ালবৰ্গই। লগতে নাটকখনত ব্যৱহাৰ কৰা অসমীয়া গামোচা আৰু দেউতা শব্দটোৱে অসমীয়া ভাষা আৰু জাতিটোক সৰ্বভাৰতীয় পৰ্যায়ত আকৌ এবাৰ উজ্বলাই তোলাত গৌৰৱান্বিত হৈ পৰে হিমাৰ পিতৃ ৰঞ্জিত দাস আৰু মাতৃ জোনালী দাস। দেউতা ঢিঙৰ পৰা চাইদুল ইছলামৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।